কোন সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াব গৌৰৱ গগৈ? নগাঁও কাজিৰঙা নে যোৰহাটৰ প্ৰাৰ্থী হ'ব সাংসদ গৌৰৱ গগৈ? নিজৰ সম্ভাব্য সমষ্টিক লৈ ৰহস্য ফাদিল কৰি মুখ খুলিলে গৌৰৱে। যে নিজৰ ব্যক্তিগত বিচাৰিলে নহ'ব, দল কেন্দ্ৰীয় নেতৃত্বই যি সিদ্ধান্ত লয় সেইটোৱে মানিব লাগিব। আমি কৰ্মী হিচাপে সেইখিনি কথা আমি কেন্দ্ৰীয় নেতৃত্বৰ ওপৰত এৰি দিছোঁ। নগাঁও কাজিৰঙা যোৰহাট তিনিওটা সমষ্টিৰ পৰা মনোনয়ন সংগ্ৰহ কৰিছিল গৌৰৱে। ইয়াৰ লগে লগে সৃষ্টি হৈছিল বহু প্ৰশ্ন। কেৱল নগাঁও সমষ্টিয়ে হৈ পৰিছে প্ৰচুৰ ৰহস্য আৰু উৎকণ্ঠাপূৰ্ণ, কিয়নো সমষ্টি এটা, কিন্তু দাবীদাৰ তিনি কংগ্ৰেছ দিগ্গজ। ইয়াৰ মাজতে গৌৰৱে অৱশেষত স্পষ্ট কৰিলে পুৰণি কলিয়াবৰ প্ৰাৰ্থী হ'ব গৌৰৱ গগৈ। প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ নাম লৈ মোক তেওঁলোকে মাতাকাৰ দিয়ে, এইটোৱে প্ৰমাণ কৰে যে বিজেপি লাখ চেষ্টা কৰিলেও প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ চিন অসমৰ ৰাইজৰ হৃদয়ৰ পৰা মোহাৰিব নোৱাৰে। কলিয়াবৰ কিয় গৌৰৱৰ পছন্দ তাৰো যুক্তি ব্যাখ্যা কৰিলে গৌৰৱে। গৌৰৱৰ মতে সমষ্টি পুনৰ নিৰ্ধাৰণৰ যোগেদি বিজেপিয়ে কলিয়াবৰ সমষ্টিৰ লিগেচি নাইকিয়া কৰিব বিচাৰিছে। প্ৰয়াত তৰুণ গগৈদেৱৰ কলিয়াবৰ সমষ্টি, যৰ পৰা প্ৰয়াত তৰুণ গগৈদেৱৰ এটা নিজৰ ৰাজনৈতিক যাত্ৰা, কেন্দ্ৰীয় চৰকাৰৰ ৰাজনৈতিক যাত্ৰা আৰম্ভ হ'ল, সেই কলিয়াবৰ লোকসভা সমষ্টিৰ পৰাই তেওঁ কেন্দ্ৰীয় মন্ত্ৰী হ'ল। সেই কলিয়াবৰ লোকসভা সমষ্টিটো তেওঁলোকে বিশেষভাৱে টাৰ্গেট কৰি প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ লেগেচিটো তেওঁলোকে নাইকিয়া কৰিবলৈ বিচাৰিছে। কিন্তু ৰ'ব, সকলো ৰহস্য এতিয়াও শেষ হোৱা নাই, কাৰণ পুৰণি কলিয়াবৰ সমষ্টি আৰু আজিৰ কলিয়াবৰ সমষ্টি একে হৈ থকা নাই। যদি গৌৰৱ গগৈয়ে কোৱাৰ দৰে পুৰণি কলিয়াবৰ সমষ্টি পচন্দৰ হয়, তেন্তে পুৰণি কলিয়াবৰ লোকসভা সমষ্টিৰ অন্তৰ্গত কেইবাটাও বিধানসভা সমষ্টি আছে বৰ্তমানৰ নগাঁও সমষ্টি। তেন্তে শেষ মুহূৰ্তত নগাঁৱতে কোঠ মাৰিবলৈ সাজু নেকি গৌৰৱ? গৌৰৱৰ কৌশলপূৰ্ণ মন্তব্য নিঃসন্দেহে তাৎপৰ্যপূৰ্ণ হৈ পৰিছে। যদি গৌৰৱে বিচাৰে, তেন্তে সমষ্টি এৰি দিবনে বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ, অথবা আসনৰ দাবীদাৰ ৰখিব খুজেনে? আত্মবিশ্বাসী প্ৰদ্যুৎ বৰদলৈৰ মতে টিকট পাব একমাত্ৰ তেওঁৱেই। মইতো ছিটিং এমপি, ছিটিং এমপি হিচাপে স্বাভাৱিকতে মই ভাবোঁ যে মই, আৰু আটাইতকৈ ডাঙৰ কথা যে মই এজন নগঞা, মই সম্পূৰ্ণভাৱে নগাঁৱৰ লগত মই নিষ্ঠাৰে সৈতে যোৱা, এই পাঁচ বছৰ হোৱা নাই, অৱশ্যে পাঁচ বছৰ হ'ব মই কাম কৰিছোঁ, যে স্বাভাৱিকতে মই যদি উঠিব লাগে, যদি দলে ভাবে, তেতিয়াহ'লে মই নগাঁৱতে বিচাৰিছোঁ আৰু নগাঁৱতে মই আশা কৰিম। কংগ্ৰেছৰ দিগ্গজ নেতাৰ চকীক লৈ টনা আজোৰাই ধুঁৱলি কৰি পেলাইছে নগাঁৱৰ যুঁজ। কেমেৰাত সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্য আৰু বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।